কম মূলধনৰে আৰম্ভ কৰিব পৰা এটা সহজ ব্যৱসায় হৈছে থলুৱা মুৰ্গী পালন। নমস্কাৰ, মই বিকাশ টিকো। থলুৱা মুৰ্গী পালন বা বৰ্ণসংকৰণ উন্নত জাতৰ থলুৱা মুৰ্গী পালনৰ কেইটামান দিশ আজি আমি আলোচনা কৰিম। ইয়াৰ ভিতৰত হৈছে বজাৰ ব্যৱস্থাপনা, সহজ পালন পদ্ধতি আৰু কম মূলধন। প্ৰথমতে আমি বজাৰ ব্যৱস্থাপনাৰ বিষয়ে আমি আলোচনা কৰোঁ। আমি যেতিয়া যিকোনো এটা ব্যৱসায় কৰিব বিচাৰোঁ, প্ৰথমতে আমাৰ আহে বজাৰ ব্যৱস্থাপনা। চ' আমি যদি ঘৰতে আমি অতি কম পৰিমাণৰ যদি থলুৱা মুৰ্গী পালন কৰিব বিচাৰোঁ আৰু তাৰ কাৰণে আমি বজাৰৰ কাৰণে আমি চিন্তা কৰিবলগীয়া নাথাকে, কাৰণ ব্ৰইলাৰ মুৰ্গীৰ তুলনাত বা আন মুৰ্গীৰ তুলনাত আমাৰ থলুৱা মুৰ্গীৰ যথেষ্ট চাহিদা আছে। সেয়েহে আমি যদি অতি সামান্য পৰিমাণৰ বা একেবাৰে সৰুকৈ যদি আমি পোনপ্ৰথমে আমি থলুৱা মুৰ্গী পালন আৰম্ভ কৰোঁ, তেতিয়াও আমি এখন সুন্দৰ বজাৰ পাবলৈ সক্ষম হ'ম। যদি আমাৰ কাষত আমি যদি মই নিজেই এখন সৰু ফাৰ্ম খোলোঁ থলুৱা মুৰ্গীৰ, তেতিয়াহ'লে আমাৰ কাষৰ যিখন বজাৰ আছে সেই বজাৰতে পোনপ্ৰথমতে আমি বজাৰখন পাবলৈ সক্ষম হ'ম। কাৰণ ব্ৰইলাৰ মুৰ্গীৰ তুলনাত বা আন মুৰ্গীৰ তুলনাত দেশী মুৰ্গী বা থলুৱা মুৰ্গীৰ আমাৰ বহুত চাহিদা, সেয়েহে বিক্ৰী কৰিবলৈ বহুত সহজ হয়। আৰু দ্বিতীয় কথাটো হ'ল সহজ পালন পদ্ধতি। আন মুৰ্গীৰ তুলনাত ব্ৰইলাৰ আমাৰ থলুৱা মুৰ্গীৰ পালন পদ্ধতি একেবাৰে সহজ হয়। তাৰ মৰ্টেলিটি কম থাকে, আমি সুন্দৰকৈ পালন কৰিব পাৰোঁ। আমি যদি একেবাৰে কম ট্ৰেইনিং লওঁ বা প্ৰশিক্ষণ লৈও আমি এইটো পালন থলুৱা মুৰ্গী পালন কৰিব পাৰিম। আৰু তৃতীয় কথাটো হৈছে আমি একেবাৰে কম মূলধনেৰেও ইয়াক পালন কৰিব পৰা যায়। আমি যদি পোনপ্ৰথমতে 50টা মুৰ্গী লৈও আৰম্ভ কৰোঁ, তেতিয়াও লাহে লাহে 50টাকৈ বঢ়াই গৈ থাকোঁ। তেনেকৈ আমি থলুৱা মুৰ্গী পালন কৰি এখন সুন্দৰ বজাৰ ল'ব পাৰিম। সেয়েহে আপোনালোকে থলুৱা মুৰ্গী পালন কৰিব পাৰে। ঠিক আছে, গতিকে আজিলৈ ইমানখিনিয়ে। নেক্সট ভিডিঅ'ত আমি ইয়াৰ বিতংভাৱে আলোচনা কৰিম। নমস্কাৰ।